Attention, Tindapa! Tindapa, Tindapa! We want SD! SD, SD! We want SD! SD, SD! No, let me go back! No, let me go back! Go back, go back! We want SD! SD, SD! We want SD! SD, SD! Attention, Tindapa! Tindapa, Tindapa! Attention, Tindapa! Tindapa, Tindapa! Nayahum Jagi Sen! Jagi Sen, Jagi Boy! Nayahum Jagi Sen! Jagi Sen, Jagi Boy! Time Jono Gusti Jono Jati Majra Panar Khatra Ji Andolan Ami Agbehata Rakhisu. Andolan Amar Ajio Soliyase Aru Anagata Dinato Time Jono Gusti Jono Jati Majra Pradan Nokora Porjonto Hodo Time Satra Hontai Khanto Hoi Bohi Nathake Aru Aji Ei Dhomokot Thali Pore Ami Kendriya Tatha Akhom Sarkarok Ami Hokiyai Dibo Bisarisu Je Jono Jati Majrana Pradanor Khetrot Ji Dolore Sarkar Akhomot Ahise Ba Kendrot Ahise Aru Bortoman Jua এটা কাৰ্যকাল হেক কৰি দ্বিতীয়টো কাৰ্যকাল আৰম্ভ কৰা অসমৰ যে বিজেপি চৰকাৰ এই বিজেপি চৰকাৰেও আমাক জনজাতি মৰ্যাদা প্ৰদানৰ ক্ষেত্ৰত তেওঁলোকে কিন্তু বিভিন্ন কৌশলপূৰ্ণ অৱস্থান তেওঁলোকে কৰিছে বিভিন্ন কৌশলে তেওঁ এই আমাৰ এই দাবীটোক পিঠি দি আহিছে আৰু জনজাতি মৰ্যাদা প্ৰদানৰ ক্ষেত্ৰত তেওঁলোকে বিভিন্ন কৌশল অবলম্বন কৰি আমাক মৰ্যাদা প্ৰদানৰ ক্ষেত্ৰৰ পৰা আঁতৰি আছে গতিকে তেওঁলোকক আমি পুনৰবাৰ হকিয়াই দিছোঁ যে কেৱল নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ এক অংক হিচাপে এই আমাৰ নিৰ্বাচন এই যিটো জনজাতিকৰণৰ ইস্যু এই জনজাতিকৰণৰ ইস্যুটোক যাতে তেওঁলোকে ব্যৱহাৰ নকৰে আৰু অনাগত দিনবিলাক আগন্তুক দিনবিলাকত তেওঁলোকে এই যি আগন্তুক উপনিৰ্বাচনেই হওক বা লোকসভা নিৰ্বাচনেই হওক বা 2026ৰ যি বিধানসভা নিৰ্বাচন আহিব আমি তাৰ আগতেই অহা 26ৰ নিৰ্বাচনৰ আগতেই যদি তেওঁলোকে আমাক জনজাতিৰ মৰ্যাদা প্ৰদানৰ ক্ষেত্ৰত উচিত পদক্ষেপ গ্ৰহণ নকৰে বিজ্ঞানসন্মত যদি পদক্ষেপ গ্ৰহণ নকৰে কিন্তু টাইহম জনগোষ্ঠী বহি নাথাকিব আৰু বিশেষকৈ হদৌ টাইহম ছাত্ৰ সন্থাই বিজেপি হওক বা অন্যান্য যি ৰাজনৈতিক দল আছে তেওঁলোকে যদি জনজাতিৰ মৰ্যাদা প্ৰদানৰ ক্ষেত্ৰত মাত নেমাতে তেতিয়াহ'লে আমি তেওঁলোকৰ বিৰোধী স্থিতি গ্ৰহণ কৰিবলৈ আমি বাধ্য হ'ম।